সেঞ্চুৰি কোবাইছে পেট্ৰলৰ মূল্যই। পেট্ৰলৰ আকাশলংঘী মূল্যবৃদ্ধিত পুঙা চালক ৰাইজ। প্ৰান্তে প্ৰান্তে শতকৰ ঘৰ অতিক্ৰম পেট্ৰলৰ মূল্যৰ। পেট্ৰলৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে সৰ্বত্ৰে প্ৰতিক্ৰিয়া। দাম কমাৰ নাম লোৱা নাই ইন্ধনজাত সামগ্ৰীৰ লগতে পেট্ৰলৰ মূল্য। সাধাৰণ জনতাৰ মূৰত মাধমাৰ সোধাই হুৰা হুৰে বৃদ্ধি পাইছে পেট্ৰলৰ মূল্য, ফলত হতাশাত দিলহাৰা একাংশ চালক। আকাশলংঘী মূল্যবৃদ্ধিয়ে কুঙা কৰিছে সাধাৰণ জনতাক। গুৱাহাটীত দেওবাৰৰ দিনটোত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 1.02 টকা। বিগত 24 ঘণ্টাত গুৱাহাটীত পেট্ৰলৰ মূল্যবৃদ্ধি 30 পইচা। এয়া আদাবাৰীৰ দৃশ্য। পেট্ৰলৰ ডিপত তেল ভৰাবলৈ আহি এতিয়া মূৰে কপালে হাত দিছে চালক ৰাইজে। অভাৱনীয় পেট্ৰলৰ মূল্য বৃদ্ধিয়ে এতিয়া জ্বলা কলা খুৱাইছে ৰাইজক। আপোনাৰ গাড়ী আছে, টেক্সি আছে, অটো আছে, কোনে কি মানুহবিলাক চৰকাৰে কি চিন্তা কৰিছে মানে ভাবি নোপোৱা। ৰহাত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 1.07 টকা। জনতাক মাধমাৰ সোধাই হুৰা হুৰে বৃদ্ধি পাইছে পেট্ৰলৰ মূল্য। পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিয়ে মাধমাৰ সোধাইছে জনতাক। শেহতীয়াকৈ পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে পেট্ৰলৰ মূল্যবৃদ্ধি সন্দৰ্ভত কৰা মন্তব্যত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সৰ্বসাধাৰণ ৰাইজে। মূল্যবৃদ্ধি আকাশলংঘী সাধাৰণ জনতা কোঙা হৈ পৰিছে। এই ক্ষেত্ৰত মই আটাইতকৈ মানে মানে বেয়া দিশটো ক'বলৈ গ'লে চৰকাৰৰ যিটো বিনামূলীয়া মানে পদ্ধতি, এই বিনামূলীয়া পদ্ধতিটোৱে জগৰীয়া বুলি মই অনুভৱ কৰিম। এই ইংৰাজসকলে যেনেকৈ আফং খুৱাই মানে কি লেবাৰ কৰাই নিচা খুৱাই বেলেগ চিন্তা কৰিব নোৱাৰা কৰিছে, এতিয়া মানে গোটেই মানুহখিনি কি বিনামূলীয়া পিছত ঘূৰোঁতে ইফালে চাউল বিনামূলীয়া পাইছে, মিঠাতেলত লিটাৰ 200 টকা হৈছে। এতিয়া শেহতীয়াকৈ আমাৰ নগাঁও জিলাতেই পেট্ৰলৰ দাম 1 টকা প্লাছ হ'ল। মৰিয়নিটো শতকৰ ঘৰ অতিক্ৰম পেট্ৰলৰ মূল্যৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মৰিয়নিটো চেঞ্চুৰি কোবালে পেট্ৰলৰ মূল্যই, যাক লৈ এতিয়া সৰ্বসাধাৰণ জনতাৰ মাজত সৰ্বত্ৰে প্ৰতিক্ৰিয়া। ক্ষুভিত জনতাই কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কৰা মন্তব্য সন্দৰ্ভতো প্ৰকাশ কৰে প্ৰতিক্ৰিয়া। সাধাৰণ মানুহখিনিৰ কাৰণে ই একেবাৰে মানে কি বৰ অসাধ্য হৈ গৈছে। আমি কাৰণ আমি সৰু সৰু মানুহ, আমি আমাৰ কম পইচা আমাৰ ইনকম হয় আৰু সেই কম পইচাৰে আমি আমাৰ সংসাৰখন চলাবলগীয়া হয়, আমাৰ বাহনবোৰ আমি চলাবলগীয়া হয়। কিন্তু এতিয়া যিটো পৰিৱেশ সৃষ্টি হৈছে, পেট্ৰল দাম ডিজেলৰ দাম ইমানেই বৃদ্ধি হৈ গৈছে, 100 টকা পালেগৈ 1 লিটাৰ পেট্ৰলৰ দাম। গতিকে আমাৰ নিচিনা মানুহখিনিৰ কাৰণে ই মানে দুঃসাধ্য হৈ পৰিছে। গহপুৰত আজি প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 1.43 টকা। শীঘ্ৰেই ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি হ্ৰাস কৰিবলৈ চৰকাৰক আহ্বান সৰ্বসাধাৰণ ৰাইজৰ। সমান্তৰালভাৱে মূল্যবৃদ্ধি সন্দৰ্ভত ৰামেশ্বৰ তেলীৰ অদ্ভুত মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজে। আমি অনুসূচিত জাতি ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি ইতিমধ্যে বিগত সময়ত যথেষ্ট প্ৰতিবাদী কাৰ্যসূচী লৈ আহিছোঁ এই মূল্যবৃদ্ধিৰ ওপৰত। আপোনাৰ এটা কথা আমাৰ পৰিলক্ষিত হৈছে, অকল বিজেপি চৰকাৰখনৰ এই দিনসমূহত কেৱল পেট্ৰল ডিজেলৰে নহয়, ইন্ধনৰ পৰা আদি কৰি মৌলিক আমাৰ যি প্ৰয়োজনীয় বস্তু সেই প্ৰত্যেকটো বস্তুৰে কিন্তু দাম বৃদ্ধি হৈছে। গতিকে এই মূল্যবৃদ্ধিটো তেওঁলোকে কিয় ৰোধ কৰিব পৰা নাই, এই মূল্যবৃদ্ধি তেওঁলোকে চৰকাৰখনে বিজেপি চৰকাৰখনে ৰাইজে আশা কৰাৰ দৰে কিয় কণ্ট্ৰল কৰিব পৰা নাই, এইটো অতি পৰিতাপৰ আৰু দুখৰ বিষয়। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।